নমস্কাৰ, আন এটা নতুন ৰেচিপি লৈ মই আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ভিডিঅ'টিলৈ। এয়া মই মগজ লৈছোঁ। মগজখিনি আধা ঘণ্টামান তিয়াই ৰাখিছোঁ। আধা ঘণ্টা তিয়াই ৰাখি ইয়াতে মই মিক্সাৰ গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ল'ম। সেইকাৰণে বাতিটোত ভৰাই ল'লোঁ। বাতিটোত ভৰাই লৈ এয়া মই গ্ৰাইণ্ড কৰি ল'লোঁ। গ্ৰাইণ্ড কৰা হৈ গ'ল। এতিয়া এই প্লেটখনত মই নহৰু, আদা আৰু পিঁয়াজ এটা লৈছোঁ। এইখিনি আকৌ মই গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ল'ম। গ্ৰাইণ্ড কৰি ল'লোঁ। এতিয়া মাছ ভজা কেৰাহীটোতে তেল ৰৈ গৈছিল, সেই তেলতে মই আঞ্জাখন বনাম। ইয়াতে ফোৰণ দিলোঁ। ফোৰণখিনি দি দুটা কেঁচা জলকীয়া ফালি দিছোঁ আৰু বনাই লোৱা পেষ্টটো দি দিলোঁ। এটা আদা নহৰু আৰু পিঁয়াজৰ পেষ্টটো দি দিলোঁ। অকণমান লৰাই দিছোঁ। এইখিনি ভজা হৈ গ'ল। এতিয়া মই মগজৰ পেষ্টটো দি দিলোঁ। অকণমান ভালদৰে ভাজি ল'ম। এইখিনি ভাজোঁতে নিমখ দিলোঁ। জোখমতে নিমখখিনি দি দিলোঁ আৰু দিলোঁ হালধি। মিক্সি বাতিটো ধুই অকণমান পানী দিলোঁ। আকৌ অলপ সময় ভাজি লৈছোঁ। ইয়াতে এতিয়া মই গৰম পানী দিম। গৰম পানী দিলোঁ। পানীখিনি দি লৰাই দিছোঁ। অলপ সময় উতলিব দিম। ধুনীয়াকৈ উতল আহি আছে। এতিয়া ইয়াতে মাছখিনি দি দিলোঁ। মাছখিনি দি অকণমান উতলাৰ পাছতে নমাই থ'ম। ভিডিঅ'টি চাই ভাল লাগিলে কমেণ্ট কৰি জনাব। লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টি ইমানে। অকণমান চেনি দি নমাই থ'লোঁ।